स्टूडेंट्स वेलकम टू मैथमेटिक्स स्टडी चैनल। इन द लास्ट क्लास वी हैव डिस्कस अबाउट सिंपल टू डायमेंशनल एंड थ्री डायमेंशनल शेप ऑफ ज्योमेट्रिक फिगर। टुडे वी आर गोइंग टू स्टार्ट ए वेरी इंटरेस्टिंग टॉपिक व्हिच इज congruency and similarity। congruency means harbanga samata aru hadrishyata। the first of all what is congruency hei bishoy ami janibo lagibo je congruency mane ki amar sopahe ami eke dhoronor bostu bostu ami dekhiboloi pao je ami amar sariu phale বিভিন্ন ধৰণৰ বস্তু আমি নিশ্চয় দেখিবলৈ পাওঁ। সৰ্বাংগসম শব্দটোৰ একে আকৃতি আৰু একে জোখ বুজায়। অৰ্থাৎ আমাৰ দৈনন্দিন জীৱনৰ কিছুমান উদাহৰণৰে সৰ্বাংগসমতাৰ ধাৰণাটোৰ সৈতে পৰিচয় আমি কৰাটো একেবাৰে সহজ। যেনেকৈ সৰ্বাংগসম বুলি কওঁতে সৰ্বাংগ সম শব্দটোৰ অৰ্থ হৈছে যে আমি ইয়াত দুটা বস্তু ল'ব লাগিব আৰু সেই দুটা বস্তু তুলনা কৰিব লাগিব। যেনিবা আমি যদি এনেকুৱা লওঁ যে আমাৰ পঢ়াৰ টেবুলখন ভালদৰে যদি আমি নিৰীক্ষণ কৰি দেখোঁ তেতিয়াহ'লে ইয়াৰ চাৰিখন ভৰিয়েই একে সমান আকৃতিৰ আৰু একে জোখৰ, আৰু অৰ্থাৎ আটাইকেইখন ভৰিয়েই সম্পূৰ্ণ একে আকৃতিৰ। ইখনৰ লগত সিখনৰ কি আছে, জোখ সমান আছে, যে ইখনৰ লগত সিখনৰ জোখ যিটো সমান, গতিকে আমি ক'ব পাৰোঁ যে টেবুলখনৰ ভৰিকেইখনৰ প্ৰত্যেকেই প্ৰত্যেকৰ সৰ্বাংগ হ'ব। অৰ্থাৎ এখন টেবুলৰ কথা যদি কোৱা হয় তেতিয়া এখন টেবুলৰ গোটেইখিনি যিহেতু ভৰি মানে খুৰা যিখিনি আছে ভৰি, এই চাৰিটা ভৰি যিটো সমান, গতিকে আমি ক'ব পাৰিম চাৰিওটা ভৰিকে সৰ্বাংগ সম। ঠিক তেনেকৈ আমি এই সৰ্বাংগ সম শব্দটো বিশেষকৈ কংগ্ৰেঞ্চি শব্দটো আমি ত্ৰিভুজত পাওঁ। ইয়াত কৈছে সৰ্বাংগ সম বুলি আমি কওঁতে এইটোৱেই বুজি পাব লাগিব, আমি যদি দুটা ত্ৰিভুজ লওঁ তেতিয়াহ'লে সেই ত্ৰিভুজ দুটাৰ কি হ'ব লাগিব। মই উদাহৰণ হিচাপে লৈছোঁ, এনেকুৱা যদি আমি দুটা ত্ৰিভুজ লওঁ তেতিয়াহ'লে সৰ্বাংগসম হ'বৰ কাৰণে কি হ'ব লাগিব, এইটো যদি এ বি চি এটা ত্ৰিভুজ হয় আৰু এইটো যদি পি কিউ আৰ আৰু এটা ত্ৰিভুজ হয় তেতিয়াহ'লে এই ত্ৰিভুজ দুটাক সৰ্বাংগসম বুলি কোৱা হ'ব, যদিহে কি ইয়াৰ দুটা বাহু, ইয়াৰ দুটা বাহু অৰ্থাৎ ইয়াৰ এই বাহুটো এই বাহুৰ লগত যদি সমান হৈ যায়, এই বাহুটো এই বাহুৰ লগত সমান আৰু এইটো বাহুৰ লগত কি হ'ব লাগিব, সমান হ'ব লাগিব, তেতিয়াহ'লে আমি ক'ব পাৰিম কি এই ত্ৰিভুজ দুটা কি সৰ্বাংগ সম। অ'কে, তেতিয়াহ'লে আমি ক'ব পাৰিম ত্ৰিভুজ দুটা সৰ্বাংগ সম। ইয়াৰ উপৰিও আমি যদি আৰু কিছুমান উদাহৰণ লওঁ যে সচৰাচৰ আমালোকৰ ঘৰলৈ যিটো আলহীবিলাক আহিয়ে থাকে আৰু আলহী আহিলে আমি কি দিওঁ, চাহ দিওঁনে নাই আলহীক, আমি যদি যেতিয়া আলহী আমাৰ ঘৰত আহে তেতিয়া আমি আলহী কি চাহ খাবলৈ দিওঁ, আৰু চাহ খাবলৈ দিওঁতে সচৰাচৰ একেধৰণৰ কাপেই দিয়ে। অৰ্থাৎ এটা ছেট কাপৰ যদি এটা ছেট আমি দোকানৰ পৰা কিনো তেতিয়াহ'লে সেই কাপৰ ছেটত ছটা কাপ থাকে আৰু এই সকলোবিলাক কাপেই কি একে আকৃতিৰ হয় আৰু একে জোখৰ হয়। গতিকে আমি ক'ব পাৰিম এই কাপ ছয়খন কি সৰ্বাংগ সম বুলি ক'ব পাৰিম। অৰ্থাৎ সৰ্বাংগ সম মানে সকলোবিলাক আকৃতিটো দেখাত একে হ'ব লাগিব আৰু কি গোটেইখিনি অংগ কি হ'ব লাগিব, সমান হ'ব লাগিব, তেতিয়াহ'লে আমি ক'ব পাৰিম কি এইটো সৰ্বাংগ হ'ব। ইয়াৰ যে ঠিক সেইদৰে আমি ক'ব পাৰিম যে এতিয়া কথা হ'ল যে সৰ্বাংগ সম ত্ৰিভুজৰ স্বতঃসিদ্ধ সত্যসমূহ কি কি, যে যদি দুটা সৰ্বাংগ সম ত্ৰিভুজৰ স্বতঃসিদ্ধ সত্যবিলাক কি কি, যে আমি ইতিমধ্যে জানিলোঁ যে দুটা ত্ৰিভুজ জৰ আকৃতি আৰু একে জোখ সমান হ'লে, একে জোখৰ হ'লে বা জোখবিলাক যদি সমান হয় সিহঁতক সৰ্বাংগ সম ত্ৰিভুজ বুলি কোৱা হয়। অৰ্থাৎ সিহঁতৰ পৰস্পৰ বাহুবোৰো কি হ'ব লাগিব, সমান, আৰু পৰস্পৰ কোণবোৰো কি হ'ব লাগিব,
সমান হব লাগিব তেতিয় হলে বিভিন্ন ধৰণৰ বাহু আৰু কোণৰ ওপৰত ভিত্তি কৰি আমি সদৃশ ত্ৰিভুজৰ চাৰিটা স্বতঃসিদ্ধ পাওঁ যে স্বতঃসিদ্ধসমূহ কি কি সৰ্বাংগসমূহৰ এক নম্বৰ হৈছে এছ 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 অৰ্থাৎ চাইড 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 বাহু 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 নাম্বাৰ দুইটো আছিলে এছ এ এ অৰ্থাৎ চাইড এংগেল এংগেল অৰ্থাৎ বাহু বাহু কোণ আৰু এটা আছিলে এছ এ এছ ইয়াক কোৱা হয় চাইড এংগেল চাইড অৰ্থাৎ বাহু কোণ বাহু আৰু চাৰি নম্বৰত আছিল আৰ এইচ এছ ডেট মিনছ ৰাইট এংগেল হাইপটেনিয়াছ চাইড ৰাইট এংগেল হাইপটেনিয়াছ চাইড অৰ্থাৎ সমকোণ অতিভুজ আৰু বাহু এই স্বতঃসিদ্ধ সত্যসমূহ চমুকৈ আমি আলোচনা কৰিম পিছত এইবিলাক এইকেইটা হ'ল কি আমাৰ সৰ্বাংগসমূহ ত্ৰিভুজৰ কি স্বতঃসিদ্ধ আৰু এইবিলাক বিশেষভাৱে কেতিয়া হ'ব যে যদি এটা ত্ৰিভুজৰ তিনিটা বাহু আন এটা ত্ৰিভুজৰ তিনিটা বাহুৰ সৈতে কি হৈ যায় সমান হৈ যায় তেতিয়াহ'লে আমি কি ক'ম এই ত্ৰিভুজ দুটা সৰ্বাংগসমূহ ঠিক তেনেকৈ যেতিয়া আমাৰ আছে এছ এ এ অৰ্থাৎ এটা ত্ৰিভুজৰ এটা নহয় দুটা ত্ৰিভুজ ল'ব লাগিব আমি ল'ব লাগিব দুটা ত্ৰিভুজৰ দুটা বাহু আৰু সিহঁতৰ মাজৰ কোণ দুটা যদি কি হয় সমান হয় তেতিয়া ত্ৰিভুজ দুটা কি হ'ব সৰ্বাংগসমূহ হ'ব ঠিক সেইদৰে এছ এ এছ অৰ্থাৎ দুটা বাহু আৰু সিহঁতৰ মাজৰ কোণটো যদি সমান হয় তেতিয়াহ'লে কি হ'ব ত্ৰিভুজ দুটা সৰ্বাংগসমূহ হ'ব এছ এ এ যে দুটা কোণ আৰু সিহঁতৰ মাজৰ বাহুটো কি হ'ব লাগিব আৰু এটা বাহু কি হ'ব লাগিব সমান হ'ব লাগিব তেতিয়াহ'লে কি হৈ যাব সেই ত্ৰিভুজ দুটা সৰ্বাংগসমূহ হ'ব ঠিক সেইদৰে নম্বৰ চাৰি যিটো আছে এইটো আছিলে আৰ এইচ এছ ৰাইট এংগেল হাইপটেনিয়াছ চাইড সমকোণ অতিভুজ বাহু অৰ্থাৎ দুটা ত্ৰিভুজ আমি ইয়াতো ল'ব লাগিব আৰু এই ত্ৰিভুজ দুটাত কি হ'ব লাগিব যে দুটা ত্ৰিভুজৰ সমকোণ দুটা সমান হ'ব লাগিব আৰু অতিভুজ দুটা সমান হৈ আৰু যিকোনো এটা বাহু কি হ'ব লাগিব সমান হ'ব লাগিব তেতিয়াহ'লে ত্ৰিভুজ দুটা কি হ'ব সৰ্বাংগসমূহ হ'ব এইখিনি কথা হ'ল আমাৰ কি সৰ্বাংগসমূহৰ কথা এতিয়া আমি আলোচনা কৰিছোঁ চিমিলাৰিটি সদৃশ মানে কি প্ৰথমতে এই কথাটো আমি জানিব লাগিব যে আমাৰ দৈনন্দিন জীৱনত আমি একেধৰণৰ বিভিন্ন বস্তু দেখিবলৈ পাওঁ আমাৰ দৈনন্দিন জীৱনত আমি একেধৰণৰ বিভিন্ন বস্তু দেখিবলৈ পাওঁ মানে দেখাত যদি একে হয় সেইটো ডাঙৰেই হওক বা সৰুৱেই হওক তেতিয়াহ'লে আমি কি ক'ব পাৰিম এই দুটা বস্তু কি সদৃশ অৰ্থাৎ আমি যদি যিকোনো ধৰণৰ দুটা বৃত্ত লওঁ তেতিয়া দুটা বৃত্ত সদায় সদৃশ হ'ব এনেকুৱা টাইপৰ এটা বৃত্ত আমি সৰু লৈছোঁ আৰু এটা বৃত্ত এনেকৈ অলপ ডাঙৰ লৈছোঁ তেতিয়াহ'লে যিহেতু বৃত্তবিলাক দেখাত কেনেকুৱা হয় ঘূৰণীয়া হয় বৃত্ত এটা যেনেকুৱাই হওক গতিকে বৃত্তৰ চাইজেই হ'ব ঘূৰণীয়া হ'ব তো আমি ক'ব পাৰিম যে দুটা বৃত্ত সদায় কি সদৃশ সৰ্বাংগসমূহ নহয় দেই কাৰণ ইয়াৰ ব্যাসাৰ্ধ কম বেছি হ'ব পাৰে বৃত্ত এটাৰ ব্যাসাৰ্ধ কি হ'ব পাৰে কম বেছি হ'ব পাৰে সেইকাৰণে বৃত্তৰ ব্যাসাৰ্ধ যিহেতু কম বেছি হ'ব পাৰে তো বৃত্ত দুটা সৰ্বাংগসমূহ নহ'ব পাৰে কিন্তু বৃত্ত দুটা সদায় কি হ'ব সদৃশ হ'ব ঠিক সেইধৰণে আমি যদি এনেকুৱা আৰু কিছুমান উদাহৰণ লওঁ যে ষ্টেম্প চাইজ ফটো আৰু পাছপোৰ্ট চাইজ ফটো এটা দুটা সদায় সদৃশ হ'ব তাৰপিছত গছৰ পাত যিকোনো গছৰ পাত কঁঠাল গছৰ পাত যে দুটা কঁঠাল গছৰ পাত অলৱেজ সদায় সদৃশ এইটো হ'বই কাৰণ কিয় হ'ব যিহেতু গছৰ পাত এটা এনেকুৱা টাইপৰেই থাকে এনেকুৱা টাইপ যদি হয় যিকোনো টাইপ হ'ব পাৰে কোনো কথা নাই গছৰ পাত আৰু বনালে হ'ল এতিয়া গছৰ পাত কি হ'ব একে গছৰ দুডাল পাত ল'লে কি হ'ব সদায় সদৃশ হ'ব তেনেকৈ আমি বিভিন্ন ধৰণৰ উদাহৰণ আমি ল'ব পাৰি ঠিক সেইদৰে দুটা সমবাহু ত্ৰিভুজ যদি সমবাহু ত্ৰিভুজ হয় দুটা সমবাহু ত্ৰিভুজ সদায় কি হ'ব সদৃশ হ'ব তাৰপিছত দুটা বৰ্গ সদায় কি হয় সদৃশ হয় তো এইবিলাক হ'ল সদৃশ তে সদৃশ হ'লে আৰু ত্ৰিভুজৰ ক্ষেত্ৰত সদৃশ কিছুমান নিয়ম আছে তে সদৃশ যদি হয় অৰ্থাৎ সদৃশ মানে আমি এইটোৱেই বুজিব লাগিব যে সদৃশ মানে হৈছে কি দেখাত দুই বা ততোধিক আকৃতিৰ আকাৰ একে হ'লে আমি সিহঁতক আকাৰটো দেখাতে একে হ'লেও যে দুই বা ততোধিক আকৃতি বস্তুৰ আকাৰ যদি একে হয় তেতিয়াহ'লে সিহঁতক সদৃশ চিত্ৰ বুলি আমি ক'ম এতিয়া ত্ৰিভুজৰ ক্ষেত্ৰত কিছুমান সদৃশ্যতা আছে এইকেইটা কি কি আমি ক'ম যে যদি দুটা ত্ৰিভুজৰ পৰস্পৰ বাহুৰ অনুপাত সমান হয়
যে দুটা ত্রিভুজ আমি লম আর ইহতর পরস্পর বাহুর অনুপাত সমান যদি হয় তেতিয়া ত্রিভুজ দুটাকে আমি কি সদৃশ বলি কম। ইয়ার উপরেও আমি কব পারিম যে যদি দুটা ত্রিভুজ লম আর ইহতর পরস্পর কোণবোৰ যদি অনুরূপ কোণবোৰ যদি কি হয়ে যায় সমান হয়ে যায় তথাপিও ত্রিভুজ দুটা কি হব সদৃশ হব। ইয়ার উপরেও আর কিছু উপপাদ্য আছে যেগুলো আমি ক্লাস টেনত পাইছো। ওকে, তো আশা করো সকলে এইখানে কথা বুঝি পাইছে। মই আকৌ কৈ দিছো সদৃশ আর সর্বাঙ্গ সময় ইহতর মাজের মূল পার্থক্যটো হৈছে যে সদৃশ যেটো হয় সদৃশ কি হয় দুই বা ততোধিক একে আকৃতির বস্তুবিলাকক সদৃশ চিত্র বুলি কোৱা হয়। অর্থাৎ ইয়াত দেখাত কি দুইটা বস্তু সেম দেখাত লাগে, ইয়াত কোনো ধরনের বাহুর কথা নাই, দেখাত সেম হলেই হল তেতিয়াহলে কি হব এই দুটা সদৃশ হয়ে যাব। ঠিক সেইদরে সর্বাঙ্গ সম মানে হৈছে যে দুই দুটা বস্তু আর সিহতর অনুরূপ কোন বা বাহুবিলাক কি হব লাগে সমান হব লাগিব তেতিয়াহলে সেই দুটা কি হব সর্বাঙ্গ সম হব। তো থ্যাংক ইউ, আজিলৈ ইয়াতে সমাপ্ত করেছো।